নমস্কাৰ সকলোকে ভালে আছে নিশ্চয় ময়ো ভালে আছো আজি এখন নীলাখামৰ চিঠি লৈ আহিছো নাম এটা ৰাখিছো প্ৰিয় বান্ধৱী অনামিকা মৰমৰ বুলি মাতিম জানো হয়তো এই অধিকাৰ মোৰ নাই তথাপিও কি ভাবো জানা প্ৰিয় বন্ধুক মৰমৰ বুলি ক'ব পাৰি তুমিয়েতো কৈছিলা মোক মই তোমাৰ প্ৰিয় বান্ধৱী আৰু আজীৱন থাকিব এই বন্ধুত্ব হয় আমাৰ বন্ধুত্ব আজীৱন আছে এনে এটি সম্পৰ্ক যাক আমি এনেকৈয়ে ৰাখিলো নোৱাৰি বন্ধুত্বতকৈ আগুৱাই যাব নে শেষ কৰিব পাৰি বন্ধুত্ব তুমি যে কৈছিলা বিয়াৰ পিছত সলনি হৈ যায় জীৱন সাংসাৰিক বান্ধোন মায়া মোহ বাঢ়ি যায় পৰিয়ালৰ দায়বদ্ধতা তুমি বুজাইছিলা অনুভৱ কৰোঁ আজি মই তুমিতো সেইকাৰণে ভাল পাইছিলা তোমাৰ একাকিত্বক আজিও তুমি এজন স্বাধীন পুৰুষ পিছে এটা কথা মই সলনি হোৱা নাই বিবাহিতা হয় কিন্তু হেৰুৱা নাই মোৰ স্বাভিমানক তুমি যে ভাল পাইছিলা এই নীলা শাৰীখন পিন্ধিলে ৰাখিছো জানা আলমাৰীতে থৈ দিছো এইবাৰ যে পাৰ্টিলৈ গৈছিলো মই এই শাৰীখনৰ লগত এটা গাঢ় নীলা ফোট লগাই তুমি বাৰ কৈছিলা মোক কাজলখনা চকুৰ সৈতে ফোট আৰু শাৰীখনে বৰকৈ খুৱাইছিল কথাবোৰ পাহৰা নাই আমাৰ বন্ধুত্বৰ লগতে কত যে কথাৰ আদান প্ৰদান সাঁচি ৰাখিছো মনত তোমাৰ যে ইচ্ছা আছিল এখন ৰেষ্টুৰেণ্ট খোলাৰ আৰু মোক বনাব দিছিলা মেনেজমেণ্ট ছফ্টৱেৰ এটা মনত আছেনে তোমাৰ মই এটা এদিন সপোন দেখিছিলো তোমাৰ এখন ডাঙৰ ৰেষ্টুৰেণ্ট আছে অপেনিঙৰ সম্পূৰ্ণ দায়িত্ব মোক দিছিলা আজি চাগৈ তুমি তেনেকুৱাই কিবা এটা কৰা নহয় জানো ভাল লাগে ভাবি জয়ী হৈছে স্বাধীন মনৰ মোৰ প্ৰিয় বন্ধুজন তেওঁৰ সপোনবোৰ পূৰ কৰিবলৈ মই চলি আছো মোৰ সাংসাৰিক হাঁহি আৰু বহুতো নতুন অভিজ্ঞতাৰে কিন্তু মৰহিবলৈ দিয়া নাই মই স্মৃতিবোৰ সযতনে ৰাখিছো এদিন অফিচৰ পৰা আহোঁতে তুমি যে মোক দেখিও নামাতিলা পিছতহে ফোন কৰি কৈছিলা কি যে কোৱা মই তোমাৰ প্ৰিয় বান্ধৱীক জানো এনেকৈ বাটত দেখিও নমতাকৈ থাকে তোমাৰ অজুহাতবোৰো পাহৰা নাই মই আৰু মই যে বহুত অভিমান কৰিছিলো হ'ব দিয়া আৰু বেছিকৈ নকওঁ সুখী হোৱা তুমি সুখী আছো মই আমাৰ বন্ধুত্ব সজীৱ হৈ থাকক তাৰেই কামনাৰে তোমাৰ প্ৰিয় বান্ধৱী অনামিকা ধন্যবাদ এখন
আছিল এখন নীলাখামৰ চিঠি। এনে পাইছে মতামত জনাব। যদিহে ভাল লাগিছে তেন্তে লাইক আৰু ছাবস্ক্ৰাইব কৰিব। আজিলৈ এৰিছোঁ।